মাজুলী জিলাৰ পঞ্চম প্ৰতিষ্ঠা দিবস আজি উলহ মালহেৰে উদযাপন কৰে। মাজুলী জিলা প্ৰশাসনৰ উদ্যোগত মাজুলীৰ ঐতিহাসিক দৰিয়াপৰাৰ মাজুলী মহাবিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত পঞ্চম প্ৰতিষ্ঠা দিবসত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। দিনৰ এক বজাত মাজুলী দৰিয়াপাৰৰ খেলপথাৰত উপস্থিত হৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে জিলা প্ৰশাসনে সাজু কৰি ৰখা বেলুন উৰুৱাই আনন্দ উল্লাস কৰে সাংসদৰ সৈতে। তাৰ পাছতে মুখ্যমন্ত্ৰীয়ে মাজুলী জিলাৰ দুটা উন্নয়ন খণ্ড 114খন আঁচনিৰ শুভ উদ্বোধন কৰে। 5,14,00,000 টকাৰ ব্যয়ৰ সাপেক্ষে পঞ্চায়ত আৰু গ্ৰামোন্নয়নৰ আঁচনি শুভ উদ্বোধন কৰাৰ সমান্তৰালকৈ গড়কাপ্তানি বিভাগ, পশু চিকিৎসা বিভাগ, ৰেচম বিভাগ, ভূমি সংৰক্ষণ বিভাগৰ 145খন আঁচনিৰ শুভ উদ্বোধন কৰে। মুঠ 52.40 কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কাৰ্য চলি থকা এই আঁচনিসমূহে মাজুলীৰ সৰ্বাংগীন উন্নয়নৰ পৰিচায়ক বুলি মন্তব্য কৰে। মুখ্যমন্ত্ৰীয়ে অনুষ্ঠানত ভাষণ প্ৰদান কৰি মাজুলীখন পৰিষ্কাৰ আৰু সেউজ কৰি ৰখাটো মনে প্ৰাণে বিচৰা বুলি উল্লেখ কৰাৰ উপৰিও মাজুলীত পৃথিৱীৰ বুকুত এখন শক্তিশালী জিলা হিচাপে গঢ় লৈ উঠাটো মনে প্ৰাণে বিচাৰে বুলি উল্লেখ কৰে। মুখ্যমন্ত্ৰীয়ে একবিংশ শতিকাত বিজ্ঞান আৰু প্ৰযুক্তিৰ পাৰ্গতালি প্ৰদৰ্শন কৰিব পাৰিলে বিশ্বই আমাক স্বীকৃতি দিব বুলি ভাষণ প্ৰসংগত উল্লেখ কৰে। মুখ্যমন্ত্ৰীয়ে আত্মনিৰ্ভৰ ভাৰত, আত্মনিৰ্ভৰ অসম আৰু আত্মনিৰ্ভৰ মাজুলী গঢ়াৰ ভাৱেৰে আমি আগবাঢ়িব লাগিব বুলি আহ্বান জনায়। আনফালে মুখ্যমন্ত্ৰীজনে আজি মাজুলী জিলাৰ পঞ্চম বৰ্ষপূৰ্তি অনুষ্ঠানত গড়কাপ্তানি বিভাগৰ পথ আৰু গৃহ বিভাগৰ মুঠ 67.99 কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব লগা 183খন আঁচনিৰ আধাৰশিলা স্থাপন কৰে। অন্যহাতে ভাৰত ৰত্ন তথা সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ জন্মদিনৰ দিনা মাজুলীৰ পৰাই সুধাকণ্ঠজনক সুঁৱৰি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। মাজুলীবাসীৰ ৰাইজৰ লগতে সমগ্ৰ অসমৰ ৰাইজলৈ আন্তৰিক শ্ৰদ্ধা আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। অসমৰ ৰাইজৰ সহযোগত আমি বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰখনে 2016 চনত মাজুলীক জিলা হিচাপে আমি ঘোষণা কৰিলোঁ আৰু তেতিয়াই পৰাই মাজুলী জিলা হিচাপে অসমৰ বুকুত এটা সুকীয়া পৰিচয় লাভ কৰিবলৈ সক্ষম হ'ল আৰু মাজুলী জনগণেও জিলাখনৰ ভিতৰতে যিবিলাক চৰকাৰী কাম কাজ কৰাৰ সুযোগ লাভ কৰিলে। অতদিনে তেখেতসকলে বহু কষ্ট স্বীকাৰ কৰি যোৰহাটলৈ যাব লগা হৈছিল, নদী পাৰ হৈ বিভিন্ন পৰিস্থিতিত, কিন্তু মাজুলী জিলা হিচাপে ঘোষণা কৰাৰ পাছত এই জিলাত বসবাস কৰা 20খন পঞ্চায়তৰ ৰাইজে চৰকাৰী কাম কাজবিলাক সহজেই এই জিলাৰ ভিতৰতে সম্পূৰ্ণ কৰাৰ সুযোগ লাভ কৰিলে। ইয়াৰ উপৰি যোৱা দিনবিলাকত অসমৰ ৰাইজৰ সহযোগিতাৰ বাবেই আমি মাজুলীৰ ৰাইজৰ জীৱনলৈ বহুতখিনি পৰিৱৰ্তন অনাৰ বাবে প্ৰয়াস কৰিলোঁ। ৰাস্তা পদূলি দলঙৰ পৰা আৰম্ভ কৰি বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান গঢ় লৈ উঠিল, চৰকাৰী কাৰ্যালয়বিলাকো নিৰ্মাণ হ'বলৈ ধৰিলে। গতিকে মাজুলী ৰাইজেও সেই পৰিৱৰ্তনটো নিচেই কাষৰ পৰা প্ৰত্যক্ষ কৰিবলৈ সক্ষম হ'ল আৰু সকলো কাম সম্ভৱ হৈছে মাজুলী ৰাইজৰ সহযোগিতাৰ বাবে। সাংবাদিক বন্ধুসকল, আপোনালোকে মাজুলীৰ সাংবাদিক হিচাপে আমাক চৰকাৰ পৰিচালনা কৰাৰ ক্ষেত্ৰত বহুতখিনি আন্তৰিকতাৰে সহযোগিতা আগবঢ়াইছে। আপোনালোকে ইতিবাচক দৃষ্টিভংগীৰে সমালোচনা আগবঢ়াই চৰকাৰখনে দায়বদ্ধতাৰে দায়িত্ব সহকাৰে যাতে কাম কৰিব পাৰে ইয়াৰ প্ৰতি আপোনালোকেও দায়িত্ব পালন কৰিছে, তাৰ বাবে আপোনালোককো মই ধন্যবাদ জনাইছোঁ। আৰু আজি পবিত্ৰ দিন, ভূপেন্দাৰ জন্মদিন। ভূপেন্দা আমাৰ সকলোৰে হৃদয়ত আছে,
অসমৰ ৰাইজে ভালপোৱাৰ ওপৰে তেখেতক ভক্তি কৰে। এগৰাকী অৱতাৰী পুৰুষ হিচাপে আমি সকলোৱে স্বীকাৰ কৰোঁ। ভূপেন্দা যদিবা কুহৰি আমাৰ মাজত নাই, তথাপিও ভূপেন্দাৰ অমৰ সৃষ্টিয়ে সকলো সময়তে বৃহত্তৰ অসমীয়া সমাজখনক প্ৰাণৱন্ত কৰি ৰাখে, সজীৱ কৰি ৰাখে। গতিকে সেইগৰাকী মহান শিল্পী অৱতাৰী পুৰুষ উদাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতি মই গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু ভূপেন্দাৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে তেখেতে সদায় স্বৰ্গৰ পৰা আমাক আশীৰ্বাদ দি থাকে আৰু আমিও তেখেতৰ আদৰ্শৰে মানুহে মানুহৰ বাবে মানৱীয় অনুভূতিয়ে যাতে অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত সদ্ভাৱনা, আন্তৰিকতা, বন্ধুত্ব আমি জীয়াই ৰাখিব পাৰোঁ আৰু অসমখনক কৰ্ম সংস্কৃতিৰ দ্বাৰা শক্তিশালী ৰূপত বিশ্বৰ বুকত আগুৱাই নিব পাৰোঁ। মাজুলীৰ পৰা জীৱন বৰুৱাৰ ৰিপৰ্ট, অসম টুডে'।